Namaskar, welcome to the Patur Studio, Prosvita Goswami. Bharata Dekata Dinote, Ansulis Hazard, Noha Hulo, John Luke, Corona, Akranto Hose, Terorak, Sotris Hazard, Aunt Hoy, Hosti, General Lubiti, Pasemus Akranto Penka, Migot of Sobis Contra, Mitu Hose, Hato Hatano, John Boy Akrantor, Actress Hazard, Tini Hantano, General Lubiti, Pasemito, Lukor Penka, Maharastraত, Horbati, Terro Hazard, Hobot Prison, Mitu Hose, Akranto Hose, Tinila, Hatano Hazard, Hoy Hutorajon. ভাৰতৰ বৰ্তমান চিকিৎসাধীন 456,100 জনকৈ লোক আৰোগ্য লাভ কৰিছে 849,431 জনকৈ আক্ৰান্ত হয় পুনৰবাৰ জনাও যে ভাৰতত একেটা দিনতে 48,916 জন লোক কৰোনাত আক্ৰান্ত হৈছে 1,336,861 জনলৈ বৃদ্ধি পাইছে মুঠ আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত মৃত্যু খাবতিছে 757 জনকৈ আক্ৰান্ত হয় 31,358 জনলৈ বৃদ্ধি পাইছে মৃত লোকৰ সংখ্যা মহাৰাষ্ট্ৰত সৰ্বাধিক 13,132 জনৰ মৃত্যু আক্রান্ত সংখ্যা 357,117 জন বর্তমান ভারতত চিকিৎসাধীন 456,100 জন লোক আরোগ্য লাভ করেছে 849,431 জন আক্রান্ত ফলে নাহৰকটীয় সমীপৰ জয়পুৰৰ দ্বিতীয় গৰাকী লোকৰ মৃত্যু হৈছে কোভিড-19ত নামৰূপ কাঠালাত কৰ্মৰত আৰক্ষী পুনি মেছৰ পিছত এবাৰ মৃত্যু খবৰ দিলে জয়পুৰ দুৱৰা পথাৰৰ প্ৰয়াস বৰকটকি নামৰ এক গৰাকী 25 বছৰীয়া যুৱকে উল্লেখযোগ্য যে ব্ৰংকাইটিছ ৰোগত আক্ৰান্ত হৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে যুৱকজন দেহত 23 জুলাই ধৰা পৰিছে কোভিড-19ৰ উপস্থিতি তাৰ পিছতেই আজি পুৱা চিকিৎসকে নিশ্চিত কৰিছে যুৱকজনৰ মৃত্যু খবৰ পুনৰ জনাও যে নাহৰকটীয়া সমীপৰ জয়পুৰত দ্বিতীয় গৰাকী লোকৰ মৃত্যু হৈছে কোভিড-19ত আক্ৰান্ত হৈ নামৰূপ থানাত কৰ্মৰত আৰক্ষী পুনি মেছৰ পিছতে এতিয়া জয়পুৰ দুৱৰা পথাৰৰ প্ৰয়াস বৰকটকি নামৰ 25 বছৰীয়া এজন যুৱকে মৃত্যু খবৰ লৈছে ব্ৰংকাইটিছ ৰোগত আক্ৰান্ত হৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে যুৱকজন আৰু 23 জুলাইত ধৰা পৰিছিল শৰীৰত কোভিড-19 তাৰ পিছতে আজি পুৱা চিকিৎসকে যুৱকজনৰ মৃত্যু খবৰ নিশ্চিত কৰিছে Lockdown of Kabazi Hapai, Lockdown of Protom Dindu, Tesla, the Kakos, Odika Holuke, Bibino, Suhat or Ula, he said. Here I glad to Sugia Hog, Bas, Arisuga, Bahoni Hog. Obasa Kotru Jose, Tesla, Aroq. I know my no curry look or beauty, Bebostakuhan Kursaroke. A Kaholuk of Buzai put your pipoide, Anaka Hog Zorimana Bizaroke. Anhate Azid into Tesla, Sohoket, who is Zilakon or Hikiazuli, Rongapora, Zamuguri Hat Puro about Dino Stone, Sofamu Hog, Dukan, Bozar, Homu, Homuli, Bontotoka, Purilakita Jose. So, test proper on a part, Hemont or Ekotibida. Ah, Zoduba, Tespuro, Rogote, Zilaconor, the Kazuli, Rogampora, Balipora, Zamuguri had Dihomu Puro Hoban, Toki, and Solomot, Logan of Pokito, Dukan Bozar Bondo. Second to Yabipoid, the Kago, the Goise, Odikan for looking to Laisami, the Motor Tespu, Mission Sally, this is the question. Ah, Odikan for look like a town like I'm. উলংঘা কৰা পৰিলক্ষিত হৈছে আৰু আৰক্ষী কিছু সংখ্যক লোকক যানবানসমূহ তালাচী চলোৱাৰ লগতে তেওঁলোকক খুদপুছ আৰম্ভ কৰিছে মই বাইক আৰোহী দেখা পাইছোঁ আপোনাক কৰ পৰা কলৈ আহিছে এইখিনি আপোনাৰ খাদ্যত আছিলে এটা মাস্ক পিন্ধি পিন্ধি অহা নাছিলে মই পাহৰি গৈছোঁ মানে ল'ৰাৰ উপভোগ কৰিছোঁ এওঁটো মাস্ক পিন্ধা নাই আপুনিও পিন্ধা নাই এখেতেও পিন্ধা নাই এখেতেও পিন্ধা নাই দেখা গৈছে এনেদৰে এতিয়া আৰক্ষী কিছু কঠোৰ হৈছে আৰু তেওঁলোকে পৰীক্ষা কৰিছে কিয়নো দেখা গৈছে যে পূৰ্বৰ যিসমূহ লকডাউন আছিলে সেই লকডাউনসমূহত কিন্তু জনসাধাৰণ খুব কম সংখ্যক ওলাইছিল কিন্তু দিন বাগৰি যোৱাৰ লগে লগে যেন সকলো এতিয়া পাহৰি পেলাইছে এনে হোৱা পৰিলক্ষিত হৈছে আৰু বিভিন্ন অজুহাতত এই মুহূৰ্তত দেখা গৈছে দুচকীয়াই হওক বা চাৰিচকীয়াই হওক বাহন লৈ অধিকাংশ লোক কিন্তু ওলাই আহিছে এইসকলৰ বিৰুদ্ধে এই মুহূৰ্তত আৰক্ষী কঠোৰ হোৱা পৰিলক্ষিত হৈছে আৰু আৰক্ষীয়ে জৰিমনা বিভাগে ধৰি তেওঁলোকৰ ওপৰত কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে ইফালে মংগলদৈ পৌৰসভাৰ এলেকা সাপ্তাহিক তলাবন্ধৰ সময়ছোৱাত একাংশই ভংগ কৰিছে লকডাউনৰ নীতি নিৰ্দেশনা দৰং জিলাৰ তিনিটা পৌৰসভাৰ এলেকা মংগলদৈ চিপাঝাৰ খাৰুপেটিয়াৰ কিছু কিছু ঠাইত লকডাউনৰ প্ৰভাৱ পৰিছে যদিও কিছু কিছু এলেকাত অজুহাত দেখুৱাই ওলাই আহিছে কাহ লোক কোনোৱে যদি পৰিধান কৰি নাহিল মাস্ক কোনোৱে আকৌ বিনা কাৰণত ওলাই আহিল লকডাউন ভংগ কৰি দৰং জিলাত ভয়াৱহভাৱে গণ সংক্ৰমণ হোৱাৰ পিছতো সচেতন নহয় কাহ লোক আৰক্ষীৰ ভয়তহে সোমাই থাকে ঘৰৰ ভিতৰত আৰক্ষী আঁতৰি যোৱাৰ পিছতে পুনৰ ওলাই আহে লোকসকল আগবাসু মঙ্গলপুর নবজ্যোতি মহন্তৰ রিপোর্ট
রাজ্যজুড়ি সাপ্তাহিক পৌরসভা এলাকা লকডাউন ঘোষণা করা অনুযায়ী মঙ্গলদৈ দেখবলে পাওয়া গেছে লকডাউনের প্রভাব পড়েছে। তেনে সময়তে আমি উপস্থিত আছো মঙ্গলদৈ পৌরসভার অন্তর্গত 5 নম্বর ওয়ার্ড যদি মঙ্গলদৈ শহরের মাজমজিয়া, আর এই মাজমজিয়াত কিন্তু একাংশ লোকে লকডাউন ভঙ্গ করা দেখবলে পাওয়া গেছে। আমি দেখুম কারণ শর্মাসে দেখুব মঙ্গলদৈ শহরের দৃশ্য আর 5 নম্বর ওয়ার্ডের দৃশ্য। আর ইতিমধ্যে আরক্ষীয় টহল দিছে কিন্তু তারপরে কিন্তু বহু লোকে এই লকডাউন ভঙ্গ করা দেখবলে পাওয়া গেছে, বিনা কারণে লোক ওলাই অহা দেখবলে পাওয়া গেছে। আর বারম্বার কৈ থকা হয়েছে গণসংক্রমণের প্রতি লক্ষ্য রাখি সাপ্তাহিক যে লকডাউন ঘোষণা করেছে, এই লকডাউন কিন্তু ভিন্ন প্রান্ত এই ধরনের ভঙ্গ করা দেখবলে পাওয়া গেছে। আর আমি উল্লেখ করব যে দরং জেলার সিপাঝার, খারপেটিয়া আর মঙ্গলদৈ যে পৌরসভা এলাকা, মঙ্গলদৈ বিশেষ 10টা ওয়ার্ড, এই 10টা ওয়ার্ডের যে লকডাউন, এই লকডাউনের সময় কিন্তু একাংশ লোক এই ধরনের লকডাউন উলঙ্ঘা করা দেখবলে পাওয়া গেছে। লকডাউনের সময়ত যখন লোক ওলাই আহিব নালাগে তেসকল লোক কিন্তু ওলাই অহা দেখবলে পাওয়া গেছে। আর যেধরনের অসমত লগতে যে দরং জেলাত ভয়াবহভাবে গণসংক্রমণ বৃদ্ধি পাইছে, তেনে সময়তে কিন্তু একাংশ লোক কিন্তু এতিয়াও গাত লগা নাই। ইমান সরকার বা বিভাগীয় লোকসকলে, স্বাস্থ্য বিভাগের লোকসকলে কই থাকার পিছতো আমি আরক্ষী লোক আছে বহুত লোকের লকডাউন ভঙ্গ করেছে। হয়, যেহেতু সরকারের নিয়ম বহুত মানুষের মানে এই লকডাউনটা অমান্য করে চলি আছে, মানুষবিলাক বাধা করার সত্ত্বেও মানুষখিন গুরুত্ব দিয়া নাই। সকিয়নি মানে তো যাকালি তো সরকার তরফের ফল দিয়ে আছে বা আগে পিছিয়ে চলি আছে। চাইছো অলপ মানুষখিনি তথাপি নামানোর সত্ত্বেও অলপ বুঝাই দিয়ে বাধা করে আছো সংক্রান্ত। নিশ্চয়কৈ আরক্ষী লোকসকলে আমি আর সকল আছে আর দেখছো এই সকল লোক এনে ধরনের ওলাই আছে, কিন্তু কোন ধরনের যে নির্দেশনা এই নির্দেশনা সমূহ কিন্তু ভঙ্গ করেছে একাংশ লোকে অতি দুর্ভাগ্যজনক লকডাউনের সময়। তেওঁলোকে আহে, আহি মেডিসিন লম বলে কয় বা গাখির লম বলে কয়, সেইখিনি আর কিছু লোক এনেও এনে আহে তো আর বাহানা করে ওলাই আহে, কইলে মানে ওষুধ লম বলে কয়, গাখির লম বলে কয়। আমি ইমান প্রেসার দিও ধরব নো এনেকা হয়েছে আর মহলে কোন কোন ওয়ার্ড এটা এই 2 নম্বর ওয়ার্ড এনেকে বাটা পয়েন্ট আমার SBI পয়েন্ট এনেকে আমি ঘুরি আছো, ফেভারঘাট আছে বাকি ঠাই অলপ কমিছে, আমার পুলিশ যাওয়ার লগে আর অল্প পাতল হয়, তারপর আকো এটা দুটা এনেকে হেৰি করে আর। আর ইতিমধ্যে আমি জানাইছো যে আজির রাজ্য সাপ্তাহিক লকডাউন, শনিবার দেওবার রাজ্য সম্পূর্ণ লকডাউন। সাপ্তাহিক লকডাউনত ইতিমধ্যে জনজীবন স্তব্ধ হয়ে পড়েছে, রাজপথ বজার সমার আজি বিরাজ করেছে নিমাম পরিবেশে। রাজ্যের ভিন্ন প্রান্তর সাপ্তাহিক লকডাউনত এতিয়া জনশূন্য হয়ে পড়েছে গুৱাহাটী মহানগরীর রাজপথ। কেবল জরুরি সেবাত নিয়োজিত লোকসকলে ঘরের বাইরে উলাই অহা পরিলক্ষিত হয়েছে। মহামারী করোনা পরাজিত করার সরকারি নীতির নির্দেশনা সর্বাত্মকভাবে পালন করেছে সর্বসাধারণ রাইজে। আর ফলে চিরাঙ্গত শনিবরিয়া লকডাউনের সর্বাত্মক প্রভাব পড়েছে। লকডাউনের ফলত বিজনীর বাসুগাঁও আর কাজলগাঁও শহরের ব্যবসায়িক প্রতিষ্ঠান, দোকান পোহার আদি বন্ধ থাকা পরিলক্ষিত হয়েছে। চাহক এখন হল চিরাঙ্গর উপানন্দ শর্মার এক রিপোর্ট। আজি শনিবার, যেহেতু সরকারে শনিবার আর দেওবারে সাপ্তাহিক লকডাউন হিসাবে ঘোষণা করেছে, গতি চিরাং জেলার 3খনক শহর বিজনী, বাসুগাঁও আর কাজলগাঁও সর্বাত্মক রূপে লকডাউন হওয়া পরিলক্ষিত হয়েছে। আর মই এতিয়া উপস্থিত আছো বিজনী শহরত, আর বিজনী শহরত প্রায় লকডাউন সর্বাত্মক বলে কব পারি। দুই এজন লোক বিশেষ কাম থাকার কারণেহে ওলাই আহিছে, কিন্তু লকডাউন সর্বাত্মক। আর এটা কথা কব লাগিব, চিরাঙত দিনক দিনে যে COVID-19 আক্রান্ত সংখ্যা সেয়া দিনক দিনে বৃদ্ধি পাইছে, আর যার কারণে শঙ্কা আর ভয়ের পরিবেশ সৃষ্টি হয়েছে। ইতিমধ্যে দেখা গৈছে যে ভেটাগাঁও যখন সরকারি চিকিৎসালয় আছে তার চিকিৎসক আক্রান্ত হয়েছে, তেখেতর পত্নী আক্রান্ত হয়েছে, আর এইবার তেখেতর 62 বছরীয়া তেওঁৰ মাতৃ আক্রান্ত হয়েছে, আর ইয়ার উপরে সাফাই কর্মী এগারী আক্রান্ত হয়েছে, সন্মুখের ফাঁকা ফার্মাসির এগারী লোক আক্রান্ত হয়েছে, আর নতুনকে দেখা গৈছে যে বন্ধন ব্যাংকের কর্মচারী এগারীও এই COVID-19 আক্রান্ত হয়ে পড়েছে নতুনকে। গতি এক ভয় আর শঙ্কার পরিবেশ সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। আর চিরাং জেলার এতালেক চিরাং জেলার আক্রান্তর সংখ্যা
67 গৰাকী বুলি আমি জানিব পাৰিছো গুটিকে যদি গণ সংক্ৰমণ ৰোধ কৰিব লাগে তেতিয়া হলে ৰাইজ নিশ্চয় সজাগ হ'ব লাগিব যি সমূহ সতৰ্কতামূলক ব্যৱস্থা আছে হে মানিব লাগিব আৰু চিৰাং জিলাত কিছু অংশে অসচেতন লোকে যদিও বা মাস্ক আদি নিপিন্ধে বা তেনে ধৰণৰ সচেতনমূলক যি ব্যৱস্থা আছে সেই গ্ৰহণ নকৰে কিন্তু অধিকাংশ লোকে সেই মানি লোৱা পৰিলক্ষিত হৈছে আৰু প্ৰশাসনেও যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে বৰ্তমানলৈকে দেখা গৈছে যে আজি শনিবাৰ হিচাপে লকডাউন সৰ্বাত্মকভাৱে চলি আছে আৰু তিনিওখন চহৰতে বৰ্তমান একেই পৰিৱেশ পৰিলক্ষিত হৈছে দোকান পোহাৰ আদি বন্ধ আৰু মই যদি এই দৃশ্য দেখুৱাব বিচাৰোঁ ইয়াৰ দোকানসমূহ প্ৰায় বন্ধ আছে আৰু যি ঔষধৰ দোকান বা তেনেধৰণৰ জৰুৰী সেৱা যি আছে তেওঁৰ সেইধৰণে বন্ধ থকা পৰিলক্ষিত হৈছে এই দোকানসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান এইসমূহ এইদৰে বন্ধ আছে কালি দেওবাৰ যদিও কালিও বন্ধ থাকিব গতিকে চিৰাং জিলাত এই মুহূৰ্তত সৰ্বাত্মকৰূপে লকডাউন পালন কৰা পৰিলক্ষিত হৈছে মৰিগাঁও জিলাৰ ব্যৱসায়িক প্ৰাণ কেন্দ্ৰ জাগীৰোডত বলবৎ কৰা হৈছে সাপ্তাহিক লকডাউন সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ লগতে বন্ধ হৈ আছে যান বাহনৰ চলাচলো অৱশ্যে ইয়াৰ মাজতো একাংশই বিনা কাৰণত ওলাই আহিছে ৰাজপথলৈ জাগীৰোডৰ পৰা অজয় পালৰ এক ৰিপৰ্ট হয় নিশ্চয় দেখা গৈছে ৰাজ্যত দিনক দিনক বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু তাৰ সমান্তৰালকৈ যি কৰোণাৰ আক্ৰান্ত হৈ মৃত্যুমুখত পৰা ৰোগীৰ সংখ্যাও ইতিমধ্যে বৃদ্ধি পাইছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি দেখা গৈছে সমগ্ৰ অসমৰ বিভিন্ন স্থানত যি সাপ্তাহিক লকডাউন সেই সাপ্তাহিক লকডাউন ঘোষণা কৰা হৈছে যিহেতু কৰোণাৰ গণ সংক্ৰমণ যাতে অধিক বৃদ্ধি নাপায় তাৰ প্ৰতি লক্ষ্য ৰাখি মৰিগাঁও জিলাতো এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে দুদিনীয়া লকডাউনৰ ব্যৱস্থা কৰা হৈছে আৰু দেখা গৈছে মৰিগাঁও জিলাৰ যি ব্যৱসায়িক প্ৰাণ কেন্দ্ৰ জাগীৰোড আৰু তাৰ সমান্তৰালকৈ বুঢ়াগাঁও লাহৰিঘাট মৈৰাবাৰী আদি বিভিন্ন স্থানত যি শনিবাৰ আৰু দেওবাৰ সপ্তাহটোৰ দুদিন যি ৰাজহুৱা যি স্থানসমূহত বজাৰ বহে বা সাপ্তাহিক বজাৰ বহে সেই বজাৰত অধিক সংখ্যক লোকৰ সমাগম হয় আৰু সেই সমাগমৰ পৰা যাতে কৰোণাৰ গণ সংক্ৰমণ হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি মৰিগাঁও জিলা প্ৰশাসনে জাগীৰোডৰ লগতে বুঢ়াগাঁও লাহৰিঘাট মৈৰাবাৰী আদি বিভিন্ন স্থানত সাপ্তাহিক লকডাউন শনিবাৰ অৰ্থাৎ আৰু ৰবিবাৰ এই দুদিন সাপ্তাহিক লকডাউন ঘোষণা কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ জাগীৰোডৰ মাজমজিয়াত আৰু জাগীৰোডতো দেখা গৈছে এই যি সাপ্তাহিক লকডাউন সম্পূৰ্ণভাৱে সফল কৰা পৰিলক্ষিত হৈছে ৰাজপথসমূহ প্ৰায় শূন্য বুলি ক'ব পাৰি আৰু যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ সম্পূৰ্ণৰূপে বন্ধ ৰখা হৈছে আমাৰ মাজত এগৰাকী স্থানীয় যুৱক আছে আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম আজি মৰিগাঁও জিলা প্ৰশাসনে দুদিনীয়াকৈ যি লকডাউন ঘোষণা কৰিছে কেনেধৰণৰ এতিয়া পৰিস্থিতি জাগীৰোডত হয় আপোনাৰ মৰিগাঁও জিলাত লাহৰিঘাট বুঢ়াগাঁও জাগীৰোডত দুদিনীয়াকৈ শনিবাৰ আৰু দেওবাৰ প্ৰত্যেক সপ্তাহত আপোনাৰ লকডাউন ৰাখিছে আৰু আজি আপোনাৰ জাগীৰোডত দেখা পাইছে মেইন আপোনাৰ চাৰিআলিত আপোনাৰ গাড়ী মটৰ বন্ধ হৈছে তাৰ মাজতো আপোনাৰ কিছুমান অযথা মানুহ কোনো কাম নোহোৱাকৈ এনেই ওলাই আহিছে ওলাই অহাৰ কাৰণে কিছু ভিৰ পৰিলক্ষিত হৈছে গতিকে আজি আপোনাৰ আৰক্ষী প্ৰশাসনে অলপ কঠোৰ ব্যৱস্থা লৈ এইখিনি বন্ধ হ'ব তেতিয়া ধৰক আমি আৰু কৰোণা সংক্ৰমণৰ পৰা অলপ আমি যদি ৰেহাই পাইছোঁ আৰু জাগীৰোডত আৰু ৰেহাই পাম আমি নিশ্চয় দেখা গৈছে জাগীৰোডত যিহেতু দুদিনীয়াকৈ লকডাউন সাপ্তাহিক লকডাউন ঘোষণা কৰা হৈছে কিন্তু তাৰ মাজতো একাংশ লোকে বিনা কাৰণত বজাৰলৈ ওলাই আহিছে বা ৰাজপথলৈ ওলাই আহিছে আৰু যাৰ প্ৰতি লক্ষ্য ৰাখি যে স্থানীয় লোকসকলে আৰক্ষী প্ৰশাসনক দাবী জনাইছে যে এই লোকসকলক নাকি লগাব লাগে নহ'লে যিহেতু যি সাপ্তাহিক লকডাউন সেই সাপ্তাহিক লকডাউন সম্পূৰ্ণভাৱে সফল নহ'ব আৰু দেখা গৈছে মৰিগাঁও জিলাৰ এই জাগীৰোডৰ লগতে লাহৰিঘাট মৈৰাবাৰী বুঢ়াগাঁও আদি বিভিন্ন স্থানত এই লকডাউন ঘোষণা কৰা হৈছে আৰু মৰিগাঁও জিলা প্ৰশাসনে ঘোষণা কৰিছে এই লকডাউন যিহেতু সমগ্ৰ ৰাজ্যতে এতিয়া কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে হুৰা হুৰে বৃদ্ধি পাইছে আৰু তাৰ সমান্তৰালকৈ যি কৰোণা আক্ৰান্ত হৈ যি মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ অসমৰ লগতে এই মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তত যি সপ্তাহৰ দুটা দিন শনিবাৰ অৰ্থাৎ ৰবিবাৰ এই দুদিনীয়াকৈ লকডাউন ঘোষণা কৰা হৈছে আৰু ফালে গোৱালপাৰা চহৰত আজি সপ্তাহৰ শেষৰ দিনত পৌৰসভা এলেকাসমূহতো দোকান পোহাৰ সকলো বন্ধ হৈ আছে সম্পূৰ্ণৰূপে সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন লকডাউন ভংগকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে তৎপৰ হৈ পৰিছে আৰক্ষী যিসকল লোকে তলাবন্ধ অমান্য কৰি ৰাজপথলৈ ওলাই আহিছে আৰু মাস্ক পৰিধান কৰা নাই সেই লোকসকলক ওপৰত আৰক্ষীয়ে আইনী ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে আগবঢ়াইছো এই সন্দৰ্ভত ৰিংকু দাসৰ এক ৰিপৰ্ট অসমত ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোণা ভাইৰাছ এই কৰোণা ভাইৰাছৰ ফলত চৰকাৰে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে লকডাউন নিচিনা ঘোষণা কৰিছে আজি দেখা গৈছে সপ্তাহটো শনিবাৰ আৰু শনিবাৰে গোৱালপাৰাত দেখা গৈছে এক নিম্ন পৰিৱেশ সকলোৱে নিজৰ ঘৰত থকা পৰিলক্ষিত হৈছে আৰক্ষী প্ৰশাসনে ইতিমধ্যে সম্পূৰ্ণৰূপে সষ্টম হৈছে যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাই আহিছে সেই লোকসকলক কিন্তু আৰক্ষীৰ যি আইনী ব্যৱস্থা লোৱাৰ বাবে ইতিমধ্যে তৎপৰ হৈ পৰিছে আমি দৃশ্য দেখুৱাম মোৰ সতীৰ্থক ইতিমধ্যে দৃশ্য দেখুৱাবলৈ ইতিমধ্যে
অনুরোধ জানাইছে দেখুৱাই আছো আৰক্ষী প্ৰশাসন কিন্তু সম্পূৰ্ণৰূপে সষ্টম হৈ আছে যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাই সেই লোকৰ কিন্তু আৰক্ষীৰ যে আইনী ব্যৱস্থা লোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি দেখুৱাই আছো গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছো কিয়নো ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে যে কৰোণা ভাইৰাছৰ ফলত ইতিমধ্যে চৰকাৰে ইতিমধ্যে যে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে যি লকডাউন হিচাপে ঘোষণা কৰিছিল আজি দেখা গৈছে সপ্তাহৰ যি শনিবাৰ সেই শনিবাৰে দেখা গৈছে ইতিমধ্যে গোৱালপাৰা চহৰত এক নিৰ্মাময় পৰিৱেশ যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাইছে সেই লোকসকলক ইতিমধ্যে আৰক্ষীয়ে ইতিমধ্যে ৰখাই ইতিমধ্যে তেওঁলোকে আইনী যি ব্যৱস্থা তাৰ আইনী ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে কিছু আৰক্ষীৰ লগ আছে পোনে পোনে যাৰ মই আপোনাৰ কাষত আহিছোঁ কেনেকুৱা লকডাউন কেনেকুৱা চলি আছে লকডাউন সম্পূৰ্ণ লকডাউন চলিছে যিখিনি এচেনচিয়েল ছাৰ্ভিচ আছে ধৰি লওক ডক্টৰ নাৰ্ছ তেওঁলোকে যিখিনি এচেনচিয়েলৰ কামত তেওঁলোকৰ বাহিৰে বেলেগ মানুহ কোনো জনসাধাৰণ বৰ্তমানলৈকে এনেকৈ পৰিলক্ষিত আমাৰ হোৱা নাই যিসকলে মাস্ক পৰিধান নকৰে তেওঁলোকক আইনী ব্যৱস্থা আপোনালোকে লৈ আছে সম্পূৰ্ণৰূপে যি লোক তেওঁলোকৰ আইনী আমাৰ এতিয়া ফাইন কাটি থকা হৈছে সদায় আৰু তেওঁলোকক কোনো ঔষধে হাৰি যাব নোৱাৰে আৰু যিখিনি কিছুমান দুখীয়া মানুহ থাকে তেওঁলোকক আমাৰ ছাৰেও দুই এখনকৈ মাস্ক যিখিনি সামৰ্থ্য নাই কিনিবলৈ তেওঁলোকক আমাৰ ছাৰেও কিছুমান দি আছে তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰক্ষী প্ৰশাসন ইতিমধ্যে আমি তেওঁলোকে জনাইছে যে যিসকলে মাস্ক পৰিধান নকৰে তেওঁলোকক ইতিমধ্যে আৰক্ষীৰ যি আইনী ব্যৱস্থা লোৱা বুলি ইতিমধ্যে জানিব পৰা যায় আৰু গোৱালপাৰা চহৰত কভিড-19 পজিটিভ প্ৰায় 272 লোক ইতিমধ্যে কভিড-19 ইতিমধ্যে আক্ৰান্ত হৈছে তাৰে প্ৰায় 210 ইতিমধ্যে সুস্থ হৈ ঘৰ অভিমুখে যাবলৈ দিছে আৰু দেখা গৈছে প্ৰায় মেডিকেলত ইতিমধ্যে এডমিট হৈ আছে 66 লোক ইতিমধ্যে এডমিট হৈ আছে যি কভিড-19 পজিটিভ ৰোগী আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছোঁ কিয়নো ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে যে কভিড-19ৰ ফলত ইতিমধ্যে চৰকাৰে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে লকডাউন হিচাপে ঘোষণা কৰিছিল আৰু সপ্তাহৰ আজি শুনি গোৱালপাৰা চহৰক এক নিমাময় পৰিৱেশ সকলোৱে নিজৰ ঘৰত থকা পৰিলক্ষিত হৈছে ফলে চৰকাৰে ঘোষণা কৰা এই লকডাউনৰ প্ৰতি হোজাই জিলাৰ ডবকা চহৰৰ ৰাইজে কিদৰে সঁহাৰি জনাইছে চাওঁ হওক ডবকাৰ পৰা আব্দুল হাকিমৰ এক প্ৰতিবেদন ৰাজ্যত প্ৰতি শনিবাৰ আৰু দেওবাৰে ৰাজ্য চৰকাৰে লকডাউন ঘোষণা কৰিছে আৰু মই উপস্থিত আছোঁ হোজাই জিলাৰ ডবকা নগৰত আৰু ডবকা নগৰত ঈদৰ প্ৰাক মুহূৰ্তত এক প্ৰকাৰ নিমাওমা পৰিৱেশৰ সৃষ্টি হৈছে মই সজাই কেমেৰা পাৰ্চনক অনুৰোধ জনাম এইদৰে ডবকা নগৰ যিটো হোজাই জিলাৰ অতি ব্যস্ত নগৰ বুলি ক'ব লাগিব ডবকা নগৰত এক প্ৰকাৰ নিমাওমা পৰিৱেশ ঈদৰ প্ৰাক মুহূৰ্তত এইদৰে আপোনালোকে প্ৰত্যক্ষ কৰিছে দুই এখন জৰুৰীকালীনৰ বাবে জৰুৰী অৱস্থাৰ বাবে দুই এখন ফাৰ্মাচী বাদে বাকী সম্পূৰ্ণ দোকান পাত বন্ধ ৰাখিছে আৰু ৰাইজেও স্বতঃস্ফূৰ্তভাৱে লকডাউন মানি থকা পৰিলক্ষিত হৈছে মই সজীৱ কামৰ অনুৰোধ জনাম দুই এখন জৰুৰীভাৱে হোৱা ফাৰ্মাচীহে খোলা আছে তাৰ সমান্তৰালভাৱে যি সৰু সুৰা দোকান পাত সম্পূৰ্ণভাৱে বন্ধ হৈ আছে আৰু বিশেষকৈ ক'ব লাগিব হোজাই জিলাৰ ৰাজ্যৰ ভিতৰত হোজাই জিলাৰ সৰ্বাধিক কভিড-19 পজিটিভ ৰোগী চিনাক্ত হৈছে আৰু ইতিমধ্যে 550 লোকৰ দেহত কভিড-19 পজিটিভ ধৰা পৰিছে তাৰ ভিতৰত প্ৰায় 400 ৰোগীক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে আৰু বাকীসকলক চিকিৎসাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে কিন্তু ক'ব লাগিব এইখন ডবকা নগৰত ঈদৰ প্ৰাক মুহূৰ্তত অগণন মানুহৰ সমাগম ঘটে আৰু এক প্ৰকাৰ মেলা সদৃশ পৰিৱেশৰ সৃষ্টি হয় কিন্তু এইবাৰ এক প্ৰকাৰ নিমাওমাও পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ৰাজ্যনগৰ তথা পৌৰ এলেকাসমূহত অব্যাহত আছে সাপ্তাহিক লকডাউন সপ্তাহৰ শনি আৰু দেওবাৰে শিৱসাগৰ নগৰতো কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন আৰক্ষীৰ স্বাস্থ্যকৰ্মী সংবাদকৰ্মীকে ধৰি জৰুৰী সেৱাক বাদ দি কোনো লোকেই ওলাই অহা নাই বাহিৰলৈ নগৰবাসীয়ে চৰকাৰৰ নীতি নিৰ্দেশনা পালন কৰি সময় কটাইছে ঘৰৰ ভিতৰতে কিন্তু তাৰ মাজতে একাংশ বিভিন্ন অজুহাতত ভংগ কৰিছে লকডাউন চাহক শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈৰ এক ৰিপৰ্ট আজি পুনৰ সপ্তাহান্তিক লকডাউন আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ শিৱসাগৰ নগৰৰ দিখৌ দলঙৰ যি নগৰৰ যি প্ৰৱেশপথ এই প্ৰৱেশপথত এই মুহূৰ্তত লকডাউনৰ যি তত্ত্বাৱধান কৰিছে বিশেষকৈ যান বাহন আৰক্ষীয়ে আমি দেখাইছোঁ সতীৰ্থ সমীৰে দেখাব এইধৰণেই যান বাহনৰ আৰক্ষী লোকসকলে ইয়াত ব্যস্ত আছে নিজৰ কৰ্তব্য পালন কৰিছে এই লকডাউনৰ দিনটোত যাতে নগৰত বাহিৰৰ পৰা কোনো গাড়ী বা মানুহ প্ৰৱেশ কৰিব নোৱাৰে বা নগৰৰ পৰা বাহিৰলৈ যাতে কোনো লোক ওলাই যাব নোৱাৰে আমি তেওঁলোকৰ লগত কথা পাতিছোঁ তেওঁলোকে আমাক জানিবলৈ দিছে যে কিছু লোকে এই লকডাউন অমান্য কৰা পৰিলক্ষিত হৈছে
কিছু লোকে ঘৰৰ পৰা ওলাই আহিছে গাড়ী বা বাইকেৰে ওলাই আহিছে বিভিন্ন প্ৰান্তলৈ গৈছে কিন্তু জৰুৰী সেৱা যিসকল লোক সেইসকলৰ প্ৰতি কোনো ধৰণৰ চৰকাৰী যি নীতি নিৰ্দেশনা সেই অনুসৰি তেওঁলোকৰ জৰুৰী সেৱা অব্যাহত আছে তেওঁলোকৰ ক্ষেত্ৰত এই নিষেধাজ্ঞা কেতিয়াও নাই কিন্তু নিষেধাজ্ঞা যিসকলৰ কাৰণে আছে সাধাৰণ যিসকল লোক তেওঁ তাৰে বহুসংখ্যক লোক কিন্তু আজিৰ দিনটোত ওলাই অহা পৰিলক্ষিত হৈছে আৰু শিৱসাগৰ নগৰৰ যি পৌৰ এলেকা 14টা ৱাৰ্ডৰ যি এলেকা এই এলেকাৰ নাগৰিকসকলে কিন্তু ইয়াৰে 90% লোকে কিন্তু এই মুহূৰ্তত সম্পূৰ্ণ লকডাউন মানি ঘৰৰ ভিতৰতে আবদ্ধ আছে কিন্তু কিছুসংখ্যক লোক কিন্তু বাহিৰলৈ ওলাই আহিছে বিভিন্ন অজুহাত লৈ ওলাই আহিছে আৰু আৰক্ষীয়ে তেওঁলোকক তালাচী কৰিছে তেওঁলোকক জৰিমনা বিহিছে আৰু আমি প্ৰত্যক্ষ কৰিছোঁ যে শিৱসাগৰ নগৰৰ প্ৰৱেশ পথতেই শিৱসাগৰ আৰক্ষীয়ে এই মুহূৰ্ততো তালাচী অব্যাহত ৰাখিছে আৰু যি লকডাউন অমান্য কৰিছে আৰু জৰুৰী সেৱা অথবা বিভিন্ন কাৰণত ওলাই অহা লোকসকলক কিছু ৰেহাই দিয়া হৈছে যদিও তেওঁলোকেও মুখত মাস্ক আছে নাই হেলমেট পৰিধান কৰিছে নাই এইবিলাকো তেওঁলোকে চাইছে আৰু চোৱাৰ পাছত যি জৰিমনা বিহিব লাগে যিসকলৰ সেইসকলক জৰিমনা বিহিছে আৰু এইধৰণে আজি লকডাউনৰ এই প্ৰথমটো শনিবাৰটো শিৱসাগৰত নগৰখনত অৱশ্যে নগৰৰ নাগৰিকসকলে লকডাউন সম্পূৰ্ণৰূপে মানিবলৈ চেষ্টা কৰিছে আৰু যিসকলে অমান্য কৰিছে সেইসকলক আৰক্ষীয়ে ইয়াতেই তালাচী চলায় আৰু জৰিমনা বিহিছে আমি পুনৰ দেখাইছোঁ যে এই দৃশ্য শিৱসাগৰ নগৰৰ প্ৰৱেশ পথৰ সেইধৰণেই যান বাহন আৰক্ষী লোকসকলে তালাচী চলাইছে যাতে লকডাউন সকলোৱে মানি চলে সেই মানি চলাৰ কথাটোৰ প্ৰতি গুৰুত্ব দি তেওঁলোকে নিজৰ কৰ্তব্য পালন কৰি আহিছে ফেলে যোৰহাটত 50,000 টকা পুৰস্কাৰ ঘোষণা কৰা হেৰুৱা বাইক উদ্ধাৰ কৰা হৈছে লগতে উদ্ধাৰ হৈছে যোৰহাট নগৰৰ পৰা কেইদিনমান পূৰ্বে চুৰি হোৱা আন এখন মটৰচাইকেল এখন চুৰি হোৱা ৰয়েল এনফিল্ডৰ বাবে গৰাকীয়ে ঘোষণা কৰিছে নগদ 50,000 টকাৰ পুৰস্কাৰ চুৰি বাইকসহ 3টা গভাই চোৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে যোৰহাট সদৰ আৰক্ষীয়ে 15 জুলাই নিশা যোৰহাট নগৰৰ চোলাধৰা আৰু লিচুবাৰীৰ পৰা দুখনকৈ ৰয়েল এনফিল্ড মটৰচাইকেল আৰু এখন পালচাৰ বাইক চুৰি হৈছে যোৰহাট আৰক্ষীয়ে বিভিন্ন সূত্ৰৰ পম্পিডি মেৰাপানীৰ পৰা পালচাৰ বাইকখন উদ্ধাৰ কৰাৰ লগতে নাগালেণ্ডৰ লিফি বস্তিৰ সমীপৰ পৰা ৰয়েল এনফিল্ডখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পল্লৱ বসুমতাৰী ৰাহুল দাস আৰু দীপেন বড়োক আনহাতে নিজৰ অতিকৈ মৰমৰ ৰয়েল এনফিল্ড ছিগনেল 350 বাইকখন ঘূৰি পাই অতিকৈ সুখী বুলেটখনৰ গৰাকী দিব্যজ্যোতি বৰা আৰক্ষীৰ ভূমিকা ভূয়সী প্ৰশংসা কৰিছে দিব্যজ্যোতিয়ে অৱশ্যে মটৰচাইকেলখনৰ সন্দৰ্ভত কোনো লোকে খবৰ দিবলৈ সক্ষম নহ'ল কিছুমান আছিলে তোৰ চ'ৰ্চেছৰ পৰা আমি যেতিয়া হেৰি কৰিলোঁ তেতিয়া আমি গৈ আমি মেৰাপানীত আণ্ডাৰত আমাৰ প্ৰথম মিলনপুৰ প্ৰথম দিনা আমি তাতে আমি চাৰ্চ কৰিলোঁ আৰু ঘৰতে আমাৰ এখন পালচাৰ বাইক আছিলে 220 সেইটো আমি ৰিকভাৰ কৰিলোঁ এলং উইথ ডেট আমি অলপ লাগিও আছিলোঁ যে এই লগতে আমি সেই মানুহজনে খুব পুষ্ট কৰোঁতে আকৌ সেইও ক'লে যে এই বাকী দুজন একিউজ অলপ আগত আছে তাৰপৰা আমি এনেকে আগত গৈ বাকী সেইজনক ধৰিলোঁ সেইদিনাখন আমাৰ 3 এৰেষ্ট ধৰা পৰিলে তো ধৰা পৰি আমি সিহঁতক ৰিমাইণ্ডত আনিলোঁ ৰিমাইণ্ডত আনি যেতিয়া সোধপোছ কৰিলোঁ তেতিয়া বাকী আৰু এখন বাইকৰ কথা তেওঁলোকে উল্লেখ কৰিলে একৰ্ডিংলি আমি কালি দলদলি মেৰাপানী আণ্ডাৰতে পৰে DAB এটা এৰিয়া ইণ্ডিয় নাগালেণ্ড আছাম নাগালেণ্ডৰ হেৰিত তো তাতে আমি OC মেৰাপানীক লগত যেতিয়া আমি জইণ্ট আমি গলোঁ গৈ কিনে আমি সেইখন এখন মানে জংগল এৰিয়াত আমি এইটো পালোঁ আৰু ফাইনেলি আমাৰ দুখন বাইক আমি ধুনীয়াকে ৰিকভাৰ কৰা হ'ল আৰু 3 একিউজ আছিলে 3 একিউজ তেওঁলোকৰ পৰাও মানে যিখিনি আমাৰ আৰু আমাৰ ৰিমাণ্ড আছে চাওঁ আৰু কি সোধপোছ কৰিব পাৰি কি পাওঁ গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত প্ৰত্যেক দুদিনতে বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা শুকুৰবাৰেও কেন্দ্ৰীয় কাৰাগাৰত আক্ৰান্ত হৈছে 32 লোক এতিয়ালৈকে কাৰাগাৰত মুঠ আক্ৰান্ত হৈছে 435 সুস্থ হৈছে 200তকৈ অধিক লোক কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতে চিকিৎসা প্ৰদান কৰা হৈছে প্ৰত্যেক দিনে নতুন নতুন কয়দী আনি থকা হৈছে কেন্দ্ৰীয় কাৰাগাৰলৈ এই সন্দৰ্ভত উৎপল হালৈ এক ৰিপৰ্ট আগবঢ়াই সময় হৈছে বাতৰি বাবে আগবাৰ নমস্কাৰ হয় নিশ্চিতভাৱে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত প্ৰত্যেক দিনে বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু অসমত সম্প্ৰতি ৰোগী আক্ৰান্ত হৈছে প্ৰায় 30,000 লোক তাৰ ভিতৰত যোৱাকালি 477 লোক গুৱাহাটী মহানগৰীতে আক্ৰান্ত হৈছিলে আৰু প্ৰত্যেক দিনে কিন্তু 1,000তকৈ অধিক লোকক ডিছচাৰ্জ দি থকা হৈছে তাৰ এই মুহূৰ্তত যিহেতু আমি কেন্দ্ৰীয় কাৰাগাৰত আছোঁ আৰু কেন্দ্ৰীয় কাৰাগাৰটোৰ কিছু খবৰ দিবলৈ ওলাইছোঁ যে কেন্দ্ৰীয় কাৰাগাৰৰ প্ৰথম পৰ্যায়ত 402-403 লোক কৰোণাত আক্ৰান্ত হৈছিলে আৰু এদিনত সৰ্বাধিক 184 লোক আক্ৰান্ত হৈছিলে পৰৱৰ্তী পৰ্যায়ত যোৱাকালি যি তথ্য হৈছিলে সেই তথ্য অনুযায়ী পুনৰ 32 লোক
কোভিড নাইন্টিনত আক্রান্ত হয়েছে আর যি কোভিড নাইন্টিনত আক্রান্ত হওয়া 32গৰাকী লোককে ধরে এটা যদি চাওয়া যায় কেন্দ্রীয় কারাগার সর্বমুঠ আক্রান্তর সংখ্যা 435 জন আর ইয়ার বিপরীতে 200 জনতক কিন্তু অধিক লোক সুস্থ হয়ে উঠিছে আর ভিতর এটা যেহেতু কেন্দ্রীয় কারাগারের ভিতরতে কোভিড নাইন্টিনের হসপিটাল বনা হয়েছে আর তাতে রখা হয়েছে সকলকে আর এটা সর্বমুঠ আক্রান্তর সংখ্যা আমি পুনরুল্লেখ করেছি 435 আর 435গৰাকীর কিন্তু এটা ভিতরতে আছে 435গৰাকী কয়েদি আর ইয়ার বিপরীতে 200গৰাকী লোক সম্পূর্ণরূপে সুস্থ হয়ে উঠিছে আর ইয়ার সমান্তরালভাবে প্রত্যেক দিনে যেহেতু রাজধানী গুহী মহানগরীত চুরি ডকাইতিকে ধরে অন্যান্য অপরাধজনিত ঘটনা সংঘটিত হয়েছে আর কয়েদির সংখ্যা বৃদ্ধি পাই আছে পরিপ্রেক্ষিতে কিন্তু পূর্বতে যেহেতু কন্টেইনমেন্ট জোন করার কয়েদিসমূহ ইয়ার পরিবর্তে তেজপুর কেন্দ্রীয় কারাগার নেওয়া হয়েছিল কিন্তু প্রত্যেক দিনে যেহেতু কেন্দ্রীয় কারাগার কয়েদি নতুন নতুন কয়েদি আনি থাকা হয়েছে বলে আমাকে উচ্চস্তরীয় সূত্রে প্রকাশ করেছে যেহেতু বৈশিষ্ট্য থানায় হোক বা দিসপুর থানা হোক যে গুহী মহানগরীর লতাশিলকে ধরে মহানগরীর বিভিন্ন থানা আছে থানাসমূহ কিন্তু প্রত্যেক দিনে করোনাক্রান্ত রোগীর সংখ্যা বৃদ্ধি হয়েছে আর থানা সংখ্যক যে কয়েদি আছে কয়েদিসল ইয়ালে প্রত্যেক দিনে অনা হয়েছে পূর্বে কিন্তু কেন্দ্রীয় কারাগারে নিয়ে আসছে আর মূল সতীর্থক একটা দৃশ্য দেখাইছো এনেদরে জি এম সি এইচ এখন বাহন আছে আর প্রত্যেক দিনে করোনাক্রান্ত রোগীর সংখ্যা বৃদ্ধির প্রতি লক্ষ্য রেখে কেন্দ্রীয় কারাগারের এই বাহনখনে প্রত্যেক দিনে স্যানিটাইজ করা হয়েছে আর ইয়ার পোনপটিয়াক নিউজ 18 অসম নর্থ ইষ্টর দর্শকসকলক দেখাইছে জি এম সি এইচর দল আছে পিপি কিট পরিধান করে আর কেন্দ্রীয় কারাগারে প্রবেশ করেছে আর প্রবেশ করে বাহিরভাগ বা ভিতরভাগ সকলতে তেখেতসকলে স্যানিটাইজেশনের ব্যবস্থা করেছে আর যদি চাওয়া যায় মানে পুনর উল্লেখ করছো যে কেন্দ্রীয় কারাগারত এটা যদি সেই বৃদ্ধির সংখ্যা হয় সর্বমুঠ হল 432 আর ইয়ার পূর্বে এটা দিনতে 184জনতক বৃদ্ধি পাইছিল করোনা আক্রান্ত রোগীর সংখ্যা আর এটা সর্বমুঠতে লৈছে 435 তার বিপরীতে 402 জন পূর্বে আক্রান্ত হয়েছিল আর কিছুদিন বিরতির পিছত যাওয়াকালে 32 জন লোকের দেহত একেলগে কোভিড নাইন্টিন ধরা পড়েছে আর কোভিড নাইন্টিন ধরা পড়ার পিছতো কিন্তু কেন্দ্রীয় কারাগারলৈকে প্রত্যেক দিনে নতুন নতুন কয়েদি আনি থাকা হয়েছে বলে আমার বিশ্বস্ত সূত্রে জানিবলৈ দিছে আর ইয়ার সমান্তরালভাবে কিন্তু কেন্দ্রীয় কারাগার স্যানিটাইজ করে থাকা হয়েছে কেন্দ্রীয় কারাগার আমার তো যে তথ্য আছে হসপিটালক এখন বনা হয়েছে 200 বিছনার যুক্ত আর হসপিটালের লগতে অন্যফালে আর কিছু তেখেতসকলক রাখব পরাকে আইসোলেশন কক্ষ রাখা হয়েছে যখন নতুন কয়েদি আনিছে তেখেতসকলক আইসোলেশনের ব্যবস্থা করেছে।